বর্তমান সময়ত পৃথিৱীৰ অন্যান্য দেশসমূহৰ লগতে আমাৰ ভাৰততো দৈনিক ইউটিউবাৰৰ সংখ্যা বাঢ়িবলৈ ধৰিছে। সহজ কথা, ইউটিউবৰ জনপ্ৰিয়তাই আকাশ চুইছে। এই ইউটিউবাৰসকলৰ মাজৰে বহুসকলে শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে। আজি আমি আলোচনা কৰিবলৈ ওলাইছো আমাৰ ভাৰতৰ অতি জনপ্ৰিয় দহজন ইউটিউবাৰৰ বিষয়ে। ভিডিওটো আৰম্ভ কৰাৰ আগতে এটি অনুৰোধ, যদি এতিয়ালৈকে আপুনি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহলে ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো টিপি অল কৰি দিবলৈ নাপাহৰিব। নম্বৰ 10, ডক্টৰ বিবেক বিন্দ্ৰা। ভাৰতৰ শীৰ্ষ দহজন ইউটিউবাৰৰ ভিতৰত ডক্টৰ বিবেক বিন্দ্ৰা আছে দশম স্থানত। ইতিমধ্যে 1.7 কোটি ছাবস্ক্রাইবাৰৰ ঘৰ অতিক্ৰম কৰা ডক্টৰ বিবেক বিন্দ্ৰাৰ ইউটিউব চেনেলটোৰ নাম হৈছে ডক্টৰ বিবেক বিন্দ্ৰা মটিভেশ্যনেল স্পীকাৰ। এই চেনেলটো তেওঁ আৰম্ভ কৰিছিল 2013 চনত। নম্বৰ 9, নিশা মধুলিকা। ভাৰতৰ শীৰ্ষ দহজন ইউটিউবাৰৰ ভিতৰত নিশা মধুলিকা আছে নৱম স্থানত। ইতিমধ্যে 1.17 কোটি ছাবস্ক্রাইবাৰৰ ঘৰ অতিক্ৰম কৰা নিশা মধুলিকাৰ ইউটিউব চেনেলটোৰ নামো হৈছে নিশা মধুলিকা। এই চেনেলটো তেওঁ আৰম্ভ কৰিছিল 2011 চনত। নম্বৰ 8, এমিউএ বান্তাই। ভাৰতৰ শীৰ্ষ দহজন ইউটিউবাৰৰ ভিতৰত এমিউএ বান্তাই আছে অষ্টম স্থানত। ইতিমধ্যে 1.59 কোটি ছাবস্ক্রাইবাৰৰ ঘৰ অতিক্ৰম কৰা এমিউএ বান্তাইৰ ইউটিউব চেনেলটোৰ নামো হৈছে এমিউএ বান্তাই। এই চেনেলটো তেওঁ আৰম্ভ কৰিছিল 2013 চনত। নম্বৰ 7, সন্দীপ মহেশ্বৰী। ভাৰতৰ শীৰ্ষ দহজন ইউটিউবাৰৰ ভিতৰত সন্দীপ মহেশ্বৰী আছে সপ্তম স্থানত। ইতিমধ্যে 2.5 কোটি ছাবস্ক্রাইবাৰৰ ঘৰ অতিক্ৰম কৰা সন্দীপ মহেশ্বৰীৰ ইউটিউব চেনেলটোৰ নামো হৈছে সন্দীপ মহেশ্বৰী। এই চেনেলটো তেওঁ আৰম্ভ কৰিছিল 2012 চনত। নম্বৰ 6, ভুৱন বাম। ভাৰতৰ শীৰ্ষ দহজন ইউটিউবাৰৰ ভিতৰত ভুৱন বাম আছে ষষ্ঠ স্থানত। ইতিমধ্যে 2.6 কোটি ছাবস্ক্রাইবাৰৰ ঘৰ অতিক্ৰম কৰা ভুৱন বামৰ ইউটিউব চেনেলটোৰ নাম হৈছে বিবি কি ভাইন্স। এই চেনেলটো তেওঁ আৰম্ভ কৰিছিল 2015 চনত। নম্বৰ 5, ৰাউণ্ড টু হেল। ভাৰতৰ শীৰ্ষ দহজন ইউটিউবাৰৰ ভিতৰত ৰাউণ্ড টু হেল আছে পঞ্চম স্থানত। তিনি বন্ধু নাসিম, ওয়াসিম আৰু জায়েনে 2016 চনত এই চেনেলটো আৰম্ভ কৰিছিল। ইতিমধ্যে এই তিনি বন্ধুৰ ৰাউণ্ড টু হেল চেনেলটোৱে 2.13 কোটি ছাবস্ক্রাইবাৰৰ ঘৰ অতিক্ৰম কৰিছে। নম্বৰ 4, গৌৰৱ চৌধুৰী। ভাৰতৰ শীৰ্ষ দহজন ইউটিউবাৰৰ ভিতৰত গৌৰৱ চৌধুৰী আছে চতুৰ্থ স্থানত। ইতিমধ্যে 2.15 কোটি ছাবস্ক্রাইবাৰৰ ঘৰ অতিক্ৰম কৰা গৌৰৱ চৌধুৰীৰ ইউটিউব চেনেলটোৰ নাম হৈছে টেকনিকেল গুৰুজি। এই চেনেলটো তেওঁ আৰম্ভ কৰিছিল 2015 চনত। নম্বৰ 3, অমিত ভাৰানা। ভাৰতৰ শীৰ্ষ দহজন ইউটিউবাৰৰ ভিতৰত অমিত ভাৰানা আছে তৃতীয় স্থানত। ইতিমধ্যে 2.33 কোটি ছাবস্ক্রাইবাৰৰ ঘৰ অতিক্ৰম কৰা অমিত ভাৰানাৰ ইউটিউব চেনেলটোৰ নাম হৈছে অমিত ভাৰানা। এই চেনেলটো তেওঁ আৰম্ভ কৰিছিল 2012 চনত। নম্বৰ 2, আশিষ চানচলানি। ভাৰতৰ শীৰ্ষ দহজন ইউটিউবাৰৰ ভিতৰত আশিষ চানচলানি আছে দ্বিতীয় স্থানত। ইতিমধ্যে 2.56 কোটি ছাবস্ক্রাইবাৰৰ ঘৰ অতিক্ৰম কৰা আশিষ চানচলানিৰ ইউটিউব চেনেলটোৰ নাম হৈছে আশিষ চানচলানি ভাইন্স। এই চেনেলটো তেওঁ আৰম্ভ কৰিছিল 2009 চনত। নম্বৰ 1, অজয় নাগৰ। ভাৰতৰ শীৰ্ষ দহজন ইউটিউবাৰৰ ভিতৰত অজয় নাগৰ আছে প্ৰথম স্থানত। ইতিমধ্যে 3.13 কোটি ছাবস্ক্রাইবাৰৰ ঘৰ অতিক্ৰম কৰা অজয় নাগৰৰ ইউটিউব চেনেলটোৰ নাম হৈছে কেৰি মিনাতি। অজয় নাগৰে এই চেনেলটো আৰম্ভ কৰিছিল 2014 চনত।